Hi friends, welcome to my channel. সকলোকে মোৰ অমাৰ সম্ভাষণ জনাই মোৰ এই সুন্দৰ পাকঘৰটো পাই আপোনালোকক এটা সুন্দৰ ভিডিঅ' আগবঢ়াইছো। আশা ৰাখিছো আপোনালোকে ভিডিঅ'টো প্ৰথম পাই হেকলৈকে চাব। মানে আজি ধুনীয়া ধুনীয়া কিছুমান ৰেচিপি বনাম, কেনে ধৰণে বনাম সকলোখিনি দেখুৱাম। আপোনালোকে চাব, বৰ বেছি দীঘলীয়া নহয়। নতুন গেছ হোৱাসকলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি থব। আমাৰ এইটো সুন্দৰ পাকঘৰ দেই, একদম মানে সবফালে বতাহ আহি থাকে, কোনো গৰমো নালাগে, ধোঁৱাও একদম ফাও ফাওকে ওলাই যায়, মানে সুন্দৰ আৰু সবফালৰ পৰা পুৰা ফ্ৰী ইয়াত আহিছেনে। সবফালে অকণমান দেখুৱাই দিছোঁ আপোনালোকক। আহক তেনেহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ, মই দালি ইতিমধ্যে বইল কৰি ল'লোঁ, এতিয়া তেল মাৰিছোঁ। সদ্যহতে দালি আপোনালোকে কেনেধৰণে তেল মাৰে, মই কেতিয়াবা পাঁচফোৰণ দিওঁ, কেতিয়াবা আপোনাৰ অলপ নহৰু, মানে কেইফুটামান নহৰু থেতেলিয়াই লওঁ, তাৰপৰা তেল মাৰোঁ। সঁচাকৈ খাই বহুত ভাল লাগে, আপোনালোকে সকলোৱে জানেই আৰু। এয়া চাওক, আলু আৰু গাজৰ ভুজিয়া, আলু গাজৰ ভুজিয়া বনাই খাই চাব, সঁচাকৈয়ে বহুত ভাল লাগে। সেয়েহে আপোনালোকলৈ মই অকণমান দেখুৱাব বিচাৰিছোঁ। মানে আমাৰ এই যিমানখিনি ৰেচিপি মই আজি শ্বেয়াৰ কৰিবলৈ হাতত লৈছোঁ, গোটেই ৰেচিপিখিনি আমাৰ হোটেলৰ হয়, সেয়েহে আৰু বিশেষকৈ আজি মই ৰান্ধিছোঁ, সেয়েহে আপোনালোকক দেখুৱাইছোঁ। এইফালে এইকেইটা কল পচলা কিবা এটা বনাম দেখুৱাম। এয়া হাতী ভেকুৰী চিনি পাইছেনে? এয়া নহৰু ফুটিয়াই থৈছোঁ, মানে বিভিন্ন ধৰণৰ ৰেচিপিত দিবলৈ লাগিব, ফুটিয়াই থৈছোঁ। কলডিল এটাও আছে অৱশ্যে, সেইটো বাৰু পাছত বনাম। তাৰপৰা আনফালে স্পেচিয়েল বস্তুটো হৈছে এয়া চাওকচোন, শিঙৰা মাছ, সৰু সৰু শিঙৰা মাছ, শিঙৰা মাছৰ পোৱালি বুলি ক'লেও বেয়া নহয়, নহয়নে? এয়া কেনেধৰণে বনাম আপোনালোকে চাই থাকক। শিঙৰা মাছ আপোনালোকে কেনেধৰণে বনায় মোক আপোনালোকে কমেণ্ট কৰি জনাব, মইনো কেনেকৈ বনাম আপোনালোকক ভিডিঅ' আকাৰে দেখুৱাব বিচাৰিছোঁ। দালি বকবকাই উতলি আছে দেই, মচুৰ দালি সুন্দৰকৈ নিমখ আৰু হালধি জোখমতে দি এনেধৰণে মিলাই লৈছোঁ আৰু। মাছখিনি আমি আমাৰ ফেমিলিটোৰ কাৰণে বনাম। যিকোনো ভাজি বনাওঁতে আগতীয়াকৈ নিমখটো দিব লাগে, কাৰণ সেই নিমখ দিয়াৰ লগে লগে অলপ পানী ওলাব, পানীখিনি ওলাই ভাজিটো সুন্দৰকৈ সিজি যাব। আৰু আজি ভিডিঅ'টো মই যিমান পাৰোঁ খৰখেদা কৰিছোঁ, তাতে কেইবাটাও ৰেচিপি একেলগে আগবঢ়াইছোঁ, কেইটা ৰেচিপি আগবঢ়াইছোঁ প্লিজ মোক কমেণ্ট কৰি জনাব, আৰু লগতে কেনেকুৱা পালে সেইটোও জনাব। হালধি জোখমতে দিছোঁ আৰু, হালধি আৰু নিমখ জোখমতে দিব লাগিব, সকলোৱে জানে। লৰাওঁতে একদম সাৱধান, এনেকুৱা হ'ব লাগিব পচলিখন যাতে আলুখিনি ভাজি নাযায়, দেখিবলৈ বেয়া হৈ যাব।
মানে ঘৰত খালে যে কি নহওক বাৰু এনেকে হোটেলত খোৱাবলৈ হ'লে লাহে লাহে লোৱাব লাগিব আৰু কচলিখন দেখিছে নহয় কেনেকুৱা এনেকৈ খোৱাব লাগিব আমাৰ এইফালে হেপাও কয় কচলিও কয় আৰু এইখন চেনি পাত বুলি কয় দেই আমাৰ এইফালে চেনি লাহে লাহে এনেকৈ দিব লাগিব তাৰপাছতে চাই থাকক ওপৰতে অলপমান বেছি নহয় পিঁয়াজ দি দিয়ক আৰু সুন্দৰকৈ এনেকৈ মিশ্ৰণ কৰি দিয়ক তাৰপৰা খাই চাব কাষ্টমাৰে খাই ভাল পাব সেইকাৰণে এনেকৈ বনাইছোঁ আৰু অলপ ষ্টাইল লগাইছোঁ এহাতে কেমেৰা ধৰিছোঁ এহাতে বনাই আছোঁ দেই লগত যোগালি আছে বাৰু খালী যোগালি হেই আঠিয় হৈ আছে এই আদা দিছোঁ দেই আদা অকণমান দি দিছোঁ খাবলৈ ধুনীয়া লাগিব গোন্ধটো ধুনীয়া লাগিব বন্ধু বান্ধৱীসকল এইটো ৰেচিপি ইমানতে সমাপ্ত দেই চব কেনেধৰণে কি বনালোঁ কি দিলোঁ সকলোখিনি ক'লোঁ এতিয়া ইমানতে এইটো মই সামৰি দিছোঁ আকৌ এটা বেলেগ ৰেচিপি আগবঢ়াইছোঁ চাওক আপোনালোকে এতিয়া ভাজিবলৈ লৈছোঁ শিঙৰা মাছ তেলখিনি ইতিমধ্যে গৰম হৈ গ'ল এতিয়া তেলখিনি অকণমান ৰঙচুৱা তেল বেছি নহয় এইয়া মেৰিনেট কৰি ৰাখি থৈছিলোঁ ন এইয়া ভাজি এনেকৈ পিঁয়াজ যদি সৰহকৈ দি ভজা হয় যিকোনো মাছ মানে আপোনাৰ এনেকৈ সৰু মাছ আৰু খাই বহুত ভাল লাগে আপোনালোকে বনাই খাই খাব এইখিনি একদম তাজা তাজা শিঙৰা মাছ কাৰ কাৰ ভাল লাগিছে ক'ব দেই মানে কাৰ কাৰ খাবলৈ মন গৈছে সুবিধা পালে খুৱাম বাৰু আমাৰ ইয়ালৈ আহিলে খালি আমাৰ হোটেললৈ আহিব লাগিব অহাৰ আগে আগে মোক ক'ব লাগিব তেতিয়া মই সুবিধা পালে আপোনালোকক এনেকৈ খুৱাব পাৰিম দেখিলে নহয় এয়া চাওক শিঙৰা মাছ ভাজি সুন্দৰকৈ হৈ গ'ল এতিয়া মই বনাবলৈ লৈছোঁ বেলেগ এটা মিশ্ৰণ চব্জি এয়া নহৰু আৰু আদা লগতে অলপ পিঁয়াজ মানে খুন্দনাত মিহি কৰি লৈছোঁ অলপ আৰু মই বেছি মিহি কৰা নাই নিশ্চয় আপোনালোকে লক্ষ্য কৰিছে এতিয়া আপোনালোকে চাই থাকক কেনেধৰণে এই মিশ্ৰণ চব্জিটো বনাম ইয়াত কি কি মিলাইছোঁ জানেনে পানীলাও ওলকবি আৰু আলু এই বিভিন্ন ধৰণৰ পাচলি একেলগে লগ লগাই এনেধৰণে এখন সদায় বনাওঁ আপোনাৰ ভাতৰ লগত দিবলৈ আজিৰ দিনটো মানে কি কি বনাইছোঁ সকলোখিনি এনেধৰণে আপোনালোকক ভিডিঅ' কৰি দেখুৱাইছোঁ কেনেকুৱা লাগিলে আপোনালোকে জনাব লগতে সম্ভৱ হ'লে আপোনালোকেও এনেধৰণে বনাই খাব এয়া হৈছে আদা নহৰু জলকীয়া ইয়াত আছে পানীলাও আলু ওলকবি আদা নহৰু পিঁয়াজ জলকীয়া সকলোখিনি দি কেনেধৰণে বনাব দেখিলোঁ পিঁয়াজটো কিন্তু মানে মাজতে দিছোঁ দেখুৱাব নহ'ল আৰু কৈছোঁ আলুদিন মই সকলো দুখমতে দিছোঁ বেলেগ পেকেট মচলা আছে নেকি মই জানো আপোনালোকে এইটো ৰেচিপি মানে সামৰিছোঁ কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব দেই আকৌ এবাৰ কৈছোঁ পানী লাও আলু ওলকবি আৰু লগতে আদা নহৰু পিঁয়াজ জলকীয়া নিমখ আলু হালধি চাওক কেনেকুৱা লাগিলে আপোনালোকে জনাব দেই আকৌ এবাৰ কৈছোঁ বন্ধু বান্ধৱীসকল গোটেইকেইটা ৰেচিপি এয়া সজাই কৰি সুন্দৰকৈ থলোঁ এতিয়া মই ভাত খাবলৈ বহিছোঁ কেনেকুৱা লাগিলে আজি ভিডিঅ'টো চাই প্লিজ জনাবলৈ নেপাহৰিব
aku ya baku suci hoko leno tunjuk saya se, channel di subscribe kue bela napa hoi bo, jodih he, apunah lugu video bela saya bahal lagi se, hoko luke aku ya bar, dia bora morom jasilu, hoko luke bahale kukhle thakok tare kamona koi lu, enen horne video bela saya dekibo apunah luke, azilo ya hisu, bye bye.